ট্ৰিপল জীৱনৰ লাষ্ট টাইম বুলি ভাবি কিনে এনজয় কৰিব লাগে, বিকজ কাল হ' না হ' জীৱনৰ প্ৰব্লেম চব্লেমবোৰ মানে সেইবোৰ ছাইডত ৰাখি কেনে এনেকুৱা জেগাত আহি কেনে অলপ টাইম স্পেণ্ড কৰিব, কিমান মজা লাগি যায়, কিমান শান্তি লাগে। চ' আহিব আপোনালোকে, তেতিয়া গম পাব। কাৰণ থাকে জীৱনত, সকলোৰে প্ৰব্লেম থাকে, কিন্তু প্ৰব্লেমবোৰ আহিব আৰু যাব, আৰু প্ৰব্লেম সেইদিনাখনে শেষ হ'ব যোনদিনাখন আপোনাৰ মৃত্যু হ'ব। চ' উঠাবলৈ গৈছে চ' আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি কিনে অল কৰি দিব।